Hello guys, welcome back to my YouTube channel. আজি আমি বনাব ওলাইছিল অমৰা চাটনি। প্ৰথমে আমি অমৰা গিটাক ধুই লম, ধুই পেলাই আমি বাকলিখিনি গুচাই লম। অমৰাৰ বাকলিখিনি গুচাই লোৱাৰ পাছত অমৰাখিনিক আমি কাটি লম। এয়া মই দেখো এনেদৰে বাকলিখিনি গুচাই লৈছোঁ। গুচাই লোৱাৰ পাছত বাকলিখিনি গুচাই লোৱাৰ পাছত আকৌ ধুই লৈছোঁ। এয়া অমৰাখিনি কেনেদৰে চাইডখিনি কাটি ল'ব, মাজৰ বীজটো ৰাখি থ'ব। সেইখিনি খাই পেলাই মিঠা লাগে আৰু বৰ টেষ্ট লাগে। তাৰপাছত অমৰাখিনি কাটি লোৱাৰ পাছত মই জলকীয়াখিনি কাটি লৈছোঁ, জলকীয়াবিলাক কাটি লৈছোঁ। অমৰাখিনি কাটি পেলাই পিছত মই প্লেটত ছাৰ্ভ কৰিছোঁ। জলকীয়াও কাটিছোঁ, লগত জলকীয়া, কেঁচা জলকীয়া, তাৰপাছত নিমখ, তাৰপিছত জলকীয়া গুড়ি, মছলা, চাট মছলা, মছলাসমূহ দি পেলাই মই মিক্স কৰি লৈছোঁ। এয়া ৰেডি হৈ গ'ল আমাৰ অমৰা। থেংক ইউ ছ' মাছ গাইজ, লাইক কমেণ্ট ছাবস্ক্ৰাইব।